নমস্কাৰ, মোৰ নাম ভাৰ্গৱ প্ৰতিম শইকীয়া। মোৰ ঘৰ জলাগাঁও, নগাঁও জিলাত হয়, আৰু এইটো মোৰ ফাৰ্ষ্ট এটেম আছিলে আৰু মই 41st ৰেংক পাবলৈ সক্ষম হৈছোঁ ACS। পঢ়া শুনা বিশেষকৈ মই গ্ৰেজুৱেশ্যন গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা কৰিছোঁ আৰু তাত যাওঁতে মই যথেষ্ট উচ্চ পদস্থ বিষয়াসকলক লগ পাবলৈ সক্ষম হৈছিলোঁ। বিভিন্ন IAS IPS অফিচাৰসকলক লগ পাইছিলোঁ আৰু তেতিয়া মই তাৰ পৰা অনুপ্ৰাণিত হৈছিলোঁ। আৰু তাৰপিছত মই APSC বিষয়ে মই অলপ নিজে ৰিচাৰ্চ কৰিলোঁ আৰু তাৰপিছত চিলেবাছখন পালোঁ বা তেনেকৈ প্ৰিপেৰেশ্যন আৰম্ভ কৰিলোঁ আৰু 3 বছৰ প্ৰিপেৰেশ্যনৰ মূৰত আজি এনেকুৱা সফলতা এটা। কিমান দিনৰ পৰা আপুনি কেনেধৰণে কিমান ঘণ্টা 24 ঘণ্টা কিমান সময় আপুনি মোৰ প্ৰিপেৰেশ্যন আৰম্ভ হৈছিলে 2020 চনৰ পৰা আৰু এটা নিৰ্দিষ্ট সময় নাছিলে, কিন্তু নিশ্চয়কৈ 2 ঘণ্টাৰ পৰা 4 ঘণ্টা এটা মিনিমাম সময় আছিলে, কেতিয়াবা কম বেছি নিশ্চয়কৈ হৈছিলে। মই নৱপ্ৰজন্মক এইটোৱে ক'ব বিচাৰিম যে তেওঁলোকে যোনখিনি বস্তু তেওঁলোকৰ হাতত নাই সেইখিনি যাতে তেওঁলোকে অজুহাত হিচাপে লৈ যাতে তেওঁলোক ৰখি নাযায়, তেওঁলোকৰ হাতত যিখিনি আছে সেইখিনি যাতে সমল হিচাপে লৈ যাতে তেওঁলোক আগবাঢ়ে আৰু তেওঁলোকে নিশ্চয়কৈ ছাকচেছ লাইফত পাবলৈ সক্ষম। হয় হয়, নিশ্চয়কৈ প্ৰত্যাহ্বান থাকিব, কিন্তু যোনটো নেভাৰ গিভ আপ গিভ আপ যোনটো এটিটিউড থাকে সেইটো থাকিব লাগিব আৰু ৰাতিপুৱা শোৱাৰ পৰা উঠাৰ পৰা শোৱালৈকে যোনটো সপোন আছে সেইটো বিষয়ে ভাবিব লাগিব। এটা পজিটিভ মাইণ্ডেড সদায় হ'ব লাগে না? নিশ্চয়কৈ পজিটিভ মাইণ্ডেড হ'ব লাগে, নিজকে সেল্ফ মটিভেশ্যন কৰিব লাগিব, তেতিয়াহে মানে এটা সেল্ফ মটিভেশ্যন।